নমস্কার, ওয়েলকাম টু ভদ্রা আইএস। সো আমাৰ যিটো মেইন এইম এই গোটেই লেকচাৰ ছিৰিজৰ, সেইটো হ'ল টাৰ্গেটিং 33% অফ আসাম ৰিলেটেড কুৱেশ্যনছ ইন APSC প্ৰিলিমছ 2020। সো নেক্সট যি আমাৰ APSC এক্সাম হ'ব এতিয়াৰ পৰা, তাত মানে 33% আসাম ৰিলেটেড কুৱেশ্যন আহিব। সো আমাৰ এইম এইটোৱে যে গোটেই যাতে 33% কুৱেশ্যন আমি কভাৰ কৰিব পাৰোঁ, আৰু মেক্সিমাম মানে যিমান কুৱেশ্যন হ'ব পাৰে আমি গোটেই ইয়াত কভাৰ কৰিম এই গোটেই ছিৰিজত। চ' ফাৰ্ষ্ট আমি ষ্টাৰ্টিং কৰিম হিষ্ট্ৰীৰ পৰা। তো হিষ্ট্ৰী, প্ৰি হিষ্ট্ৰী অফ আসাম আৰু ইয়াৰ যিমান MCQ হয় আজি আমি কভাৰ কৰিব চেষ্টা কৰিম। একচুৱেলি যিখিনি মাইথলজিকেল পিৰিয়ড আছে আসাম হিষ্ট্ৰীৰ, সেইখিনি আজি ফাৰ্ষ্ট আমি কভাৰ কৰিম। ইয়াৰ পিছত নেক্সট আসাম হিষ্ট্ৰীৰ পৰা আমি কভাৰ কৰিম মাইথলজিকেল পিৰিয়ড অৰ প্ৰি হিষ্ট্ৰীৰ পিছত ডিফাৰেণ্ট ডাইনেষ্টিজ ফ্ৰম 4th to 12th century। তাৰপিছত কোচ কিংডম, কাছাৰী কিংডম, জাইন্তীয় কিংডম, চিলেট, তাৰপিছত ৰাইজ অফ আহোম কিংডম, মহম্মদান ৱাৰ্ছ এণ্ড ট্ৰিটিজ, ফল অফ আহোম কিংডম, বাৰ্মিজ ৱাৰ, ব্ৰিটিছ ৰুল, আসাম ইন নেশ্যনেল মুভমেণ্ট। চ' আমি এটা ছিৰিজ হিচাপত গোটেইখিনি কভাৰ কৰি কৰি গৈ থাকিম। আজি ফাৰ্ষ্ট মাইথলজিকেল পিৰিয়ড অৰ প্ৰি হিষ্ট্ৰী এইখিনি আমি কভাৰ কৰিম। সো ফার্স্ট আজির কুয়েশন টু হল, হোয়াট ইজ দ্য নর্থার্ন মোস্ট বাউন্ডারি অফ এনশিয়েন্ট আসাম একর্ডিং টু যোগিনী তন্ত্র। তো আমি জানো যে যোগিনী তন্ত্র এনশিয়েন্ট হিস্ট্রির একটা মুখ্য সোর্স। তো ইয়ার মতে আপনাদের কব লাগে যে ইয়ার কোনটো আপনার নর্থার্ন বাউন্ডারি আছিল অসমর বা কামরূপর, ঠিক আছে? তো ইয়ার আনসার আপনাদের যদি ট্রাই করে, তেতিয়া সাপোজ এইটো কুয়েশনের আনসারটা বহুত বেছি টাফ নহয়, আপোনালোকে যদি অলপ লজিক ইউজ কৰে তেনেহ'লে আনচাৰটো কৰিব পাৰে। যেনে ধৰক চি নাম্বাৰ যিটো অপশ্যন আছে এইটো কেতিয়াও শুদ্ধ হ'ব নোৱাৰে, কনফ্লুয়েন্স অফ ব্ৰহ্মপুত্ৰ এণ্ড লক্ষদ্বীপৰ, কাৰণ ব্ৰহ্মপুত্ৰ অসমৰ মাজেৰে গৈছে। তো এইটো যিহেতু ইষ্ট টু ৱেষ্ট পিনে গৈছে, তো সদায় অসমৰ মাজেদি ইষ্ট টু ৱেষ্ট পিনে গৈছে, তো এইটো কেতিয়াও মানে আপোনাৰ নৰ্থাৰ্ণ বাউণ্ডেৰী হ'ব নোৱাৰে। এইটো আপোনাৰ হয়তো ইষ্টাৰ্ণ বাউণ্ডেৰী হ'ব, নহয়তো ৱেষ্টাৰ্ণ বাউণ্ডেৰী হ'ব। ঠিক তেনেকৈ কাৰাটৈয়া ৰিভাৰ আপোনাৰ ৱেষ্টৰ পিনে আছে, অসমৰ আজি যিখন বাউণ্ডেৰী আছে তাৰে বাহিৰত আছে অসমৰ। তাৰপিছত দিখৌ ৰিভাৰ আপোনাৰ ইষ্টত আছে। তো আনচাৰ ইজ মাউণ্টেইন অফ কাঞ্জাগিৰি। তো ইয়াত মই আনচাৰটো দিছোঁ যে আনচাৰ ডি হয়, ডি নৰ্থ বাউণ্ডেৰী আপোনাৰ মাউণ্ট অফ কাঞ্জাগিৰি, চাউথ বাউণ্ডেৰী আপোনাৰ কনফ্লুয়েঞ্চ অফ ব্ৰহ্মপুত্ৰ এণ্ড লক্ষ্য ৰিভাৰ, ৱেষ্টৰ কাৰাটৈয়া আৰু ইষ্টৰ আপোনাৰ দিখৌ ৰিভাৰ। তো যিহেতু আমাৰ ব্ৰহ্মপুত্ৰটো এনেকৈ গৈছে ন, নৰ্থৰ পৰা ইষ্টলৈ গৈছে, তাৰপিছত ধুবুৰীৰ পৰা অলপমান এনেকৈ বেঁকা হৈ গুচি গৈছে চাউথৰ পিনে। তো তাত আছে আপোনাৰ এইটো ৰিভাৰ। নেক্সট যদি চাওঁ, কাম্পিথ ইজ এন এৰিয়া বিটুইন, তো কাম্পিথ এৰিয়াটো কোনটো হয়? তো যদি আমি অসমৰ যদি আমি ভালকৈ হিষ্ট্ৰীটো পঢ়োঁ, তেতিয়া মাইথলজিকেল পিৰিয়ডৰ মতে যদি আমি চাওঁ যে অসমৰ একচুৱেলি চাৰিটা পাৰ্টত ভগোৱা হৈছিল। তো ইয়াৰ এটা পাৰ্ট কাম্পিথ, ৰত্নপীঠ, ইৱৰ্ণপীঠ। তো আপোনালোকে আনচাৰ কৰিব লাগে যে কাম্পিথ কোনটো হয়। তো আনচাৰ আপোনালোকৰ কাম্পিথ হ'ব কাৰাটৈয়া টু চানকোচ, কাৰাটৈয়া টু চানকোচ, আনচাৰ ইজ চি। চ' ইয়াত মই লিখি দিছোঁ আনচাৰখিনি। একৰ্ডিং টু দ্য যোগিনী তন্ত্ৰ, দ্য কাণ্ট্ৰি ৱাজ ডিভাইডেড ইন টু 4 পাৰ্টছ। কাম্পিথ এইখিনি হয় ফ্ৰম কাৰাটৈয়া টু চানকোচ, ৰত্নপীঠ এইখিনি হয় ফ্ৰম চানকোচ টু ৰূপাই, ইৱৰ্ণপীঠ ফ্ৰম ৰূপাই টু ভৰালি, আৰু সুবৰ্ণপীঠ ফ্ৰম ভৰালি টু দিক্ৰাং ৰিভাৰ। ঠিক আছে, নেক্সট কুৱেশ্যন চাওঁ আমি। নেক্সট কুৱেশ্যন, হু ইজ দ্য আৰ্লিয়েষ্ট মেনশ্যন কিং অফ কামৰূপা। তো এইটো বহুত ইজি কুৱেশ্যন আৰু মেক্সিমাম ষ্টুডেণ্টে এইটো কুৱেশ্যনৰ আনচাৰ জানে। তো মহিৰংগা দানৱ হয় এনচাৰ। তো ঘটাকাৰ, নাৰাসুৰ, বনাসুৰ এইকেইটা পিছৰ কিং। নেক্সট, নৰকাসুৰ ৱাজ ব্ৰট আপ বাই এনাদাৰ অসুৰা নেম ঘটাকা। ঘটাকা ৱাজ ডিফিটেড বাই অৰ শ্লেইন বাই নৰকাসুৰ। হুইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্ট ইজ কাৰেক্ট? তো আপোনালোকৰ এনচাৰ যদি আপোনালোকে জানে যে নৰকাসুৰে একচুৱেলি শ্লেইন কৰিছিল, আৰু নৰকাসুৰে ঘটাকাসুৰক মাৰি পিনে নিজে ৰজা হৈছিল। তো অপশ্যন 2 ইজ কাৰেক্ট, এণ্ড যদি আমি 1 নম্বৰ অপশ্যনটো চাওঁ, 1 ইজ ইনকাৰেক্ট। তেখেতক এজন অন্য এজন ৰজাই একচুৱেলি ডাঙৰ দীঘল কৰিছিল। আনচাৰ ইজ বি, ঘটকা। মই ইয়াত লিখি দিছোঁ আনচাৰৰ এক্সপ্লেনেশ্যনখিনি। ঘটকা ৱাজ এ ৰুলাৰ ফ্ৰম কিৰাট, ৱাজ কিল্ড বাই নৰকাসুৰ। নৰকাসুৰ ৱাজ ব্ৰট আপ বাই জনক, দ্য কিং অফ বিদেহা অৰ নৰ্থ বিহাৰ। হি মেড প্ৰাগজ্যোতিষপুৰ এজ ইজ কেপিটেল এণ্ড ছেটেল নিউমাৰাছ ব্ৰাহ্মণ এট কামাখ্যা। চ' আপোনালোকে এই যিমানবিলাক
কুৱেশ্যন আছে, সেইখিনি কুৱেশ্যন আপোনালোকে ভালকে মন দি চাব, কাৰণ ইয়াৰ পৰা কুৱেশ্যন এটা যদিও আহে, 2 নম্বৰ যদি আপোনালোকে এইখিনিৰ ছেকশ্যনৰ পৰা পায়, তো এইটোৱে আপোনাৰ ডিচাইড কৰিব প্ৰিলিমছত আপুনি ইন হ'ব নে আউট হ'ব প্ৰিলিমছৰ ৰেচত। নেক্সট কুৱেশ্যন, একৰ্ডিং টু কালিকা পুৰাণ নৰকা ৱাজ বৰ্ণ অফ এ ফিছ ইন ব্ৰহ্মপুত্ৰ ৰিভাৰ। নেক্সট আছে হি এষ্টাব্লিছ হৌমা নৰকা ডাইনেষ্টি। তো আনচাৰ অপশ্যন 2 ইজ কাৰেক্ট এণ্ড 1 ইজ নট কাৰেক্ট। একচুৱেলি তেখেতক ভূমিৰ পৰা জন্ম হোৱা বুলি কোৱা হয়, আৰ্থৰ পৰা। তো ইয়াৰ এক্সপ্লেনেশ্যনখিনি মই নেক্সট লাইড দি দিছোঁ। তো একৰ্ডিং টু কালিকা পুৰাণ নৰকা ৱাজ বৰ্ণ অফ দ্য মাৰ্ডাৰ আৰ্থ বাই বিষ্ণু এণ্ড হি এষ্টাব্লিছ হৌমা ডাইনেষ্টি। নেক্সট যদি চাওঁ আমি হিৰোইক নেৰেটিভ অফ ভগদত্ত ইন দ্য ফিল্ড অফ কুৰুক্ষেত্ৰ ইজ মেনশ্যন ইন হুইচ অফ দ্য ফলোয়িং পৰ্ব। তো মহাভাৰতৰ বহুতকেইটা পৰ্ব আছে, তাৰে পৰ্বৰ চাগে 18 মান পৰ্ব আছে, তাৰে ভিতৰত কোনটো পৰ্বত একচুৱেলি এই বিষয়ে ভগদত্তৰ হিৰোইক যিটো বেটেল আছিল সেইটোৰ কথা লিখা আছে, মেনশ্যন আছে। তো ইয়াৰ যিটো এনচাৰ হ'ল সেইটো হ'ল দ্ৰোণ পৰ্ব। দ্ৰোণ পৰ্ব মই ইয়াত লিখি দিছোঁ, ভগদত্ত ৱাজ দ্য চন অফ নৰকাসুৰ, কিং অফ দ্য প্ৰাগজ্যোতিষ কিংডম এণ্ড ছেকেণ্ড ইন লাইন অফ দ্য কিংছ অফ নৰকা ডাইনেষ্টি। ইন দ্য বেটেল অফ কুৰুক্ষেত্ৰ ভগদত্ত ফাউট অন দ্য চাইড অফ দ্য কৌৰৱাস। হি ৱাজ ভেৰি ৱেল নন ফৰ হিজ স্কিল অন হিজ এলিফেণ্ট। তো এইকেইটা ষ্টেটমেণ্টো আপোনালোকে মনত ৰাখিব, হয়তো আপোনালোকে কুৱেশ্যন তেনেকৈও দিব পাৰে আৰু এই ষ্টেটমেণ্টকেইটাৰ ভিতৰৰ পৰাও আপোনালোকক দিব পাৰে। নেক্সট, ভীষ্মক ৱাজ দ্য ৰুলাৰ অফ, তো অপশ্যনত আছে তেজপুৰ, শদিয়া, প্ৰাগজ্যোতিষপুৰ আৰু কিৰাত। তো বহুতে ইয়াৰ আনচাৰটো জানে যে তেখেত শদিয়াৰ ৰজা আছিল। মই ইয়াত এক্সপ্লেনেশ্যনটো দেখাই আছোঁ আপোনালোকক। ইন দ্য ভাগৱত ইট ইজ নেৰেটেড দেট দিয়াৰ ৱাজ এ কিং নেম ভীষ্ম হু ৰুল ইন বিদৰ্ভা। তো বিদৰ্ভা একচুৱেলি অসমৰ পপুলাৰ ট্ৰেডিশ্যনক শদিয়া বুলি কোৱা হয়, কিন্তু বিদৰ্ভা নামৰ এটা ছেম প্লেচ আপোনাৰ মহাৰাষ্ট্ৰত আছে। আৰু তেনেকৈ যদি আপোনালোকে হিষ্ট্ৰী পঢ়িছে বা কাৰেণ্ট এফেয়াৰ্ছ পঢ়িছে, তো অৰুণাচলৰ এটা ট্ৰাইব আছে মিচমি ট্ৰাইব বুলি। তো তেখেতসকলেও ভাবে যে ৰুক্মিণী বা ভীষ্মক তেখেতসকলৰ ৰজা আছিল, ঠিক আছে? তো এইটো কথা মনত ৰাখিব। নেক্সট, কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্ট, দ্য কেপিটেল অফ ভীষ্মক ৱাজ কুডিনা, হিজ ফেমাছ চন ৱাজ শিশুপাল। তো ইয়াৰে আনচাৰটো কি হ'ব? তো 1 কাৰেক্ট, 2 কাৰেক্ট, বৰ্ড কাৰেক্ট, আপোনালোকে ভাবিব ট্ৰাই কৰকচোন। মই এক্সপ্লেনেশ্যনত ইয়াৰ আনচাৰটো দি দিছোঁ। তো দ্য কেপিটেল অফ ভীষ্মক ৱাজ কল কুডিনা। তো অপশ্যন 1 ইজ কাৰেক্ট, এই নেম হুইজ ষ্টিল ছাৰ্ভাইভ ইন দ্য কুণ্ডলী ৰিভাৰ। তো ভীষ্মকৰ 5টা ল'ৰা আছিলে, ছান আছিলে আৰু এজনী ছোৱালী আছিলে, ছোৱালীজনীৰ নাম আছিলে ৰুক্মিণী। তো কৃষ্ণাই ৰুক্মিণীক বিয়া কৰাব বিচাৰিছিলে আৰু একচুৱেলি শিশুপাল যি আছে, শিশুপাল তেখেতৰ ল'ৰা নাছিলে, ভীষ্মকৰ ল'ৰা নহয়, তেখেতৰ সন্তান নহয়। ইভেন ভীষ্মকাই ৰুক্মিণীক শিশুপালৰ লগত বিয়া দিব বিচাৰিছিলে। তো নেক্সট, কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্ট, বাৰ্ণা ৱাজ এন এনচিয়েণ্ট কিং অফ তেজপুৰ, হিজ ডটাৰ ৱাজ উৰ্বশী। তো আপোনালোকে অপশ্যন 1-2 জানে, হয়তো 2 নম্বৰ যিটো অপশ্যন আছে হিজ ডটাৰ নেম ৱাজ উৰ্বশী। তো উৰ্বশী নহয়, উষা হয়, তথাপিও মানে এক্সামৰ কেতিয়াবা প্ৰেচাৰ তেনেকুৱা হয় ন, যদি অলপমান নামটো চিমিলাৰ থাকে, আপোনালোকে কেজুৱেলি পঢ়িছে, তেতিয়া কি হয় কি আপোনালোকে ফোনতে টিক কৰি দিয়ে যে এইটোৱে আনচাৰ হয়, কিন্তু একচুৱেলি উষা হয়। তো অপশ্যন 1 ইজ কাৰেক্ট অনলি, এই ইজ দ্য এনচাৰ। তো বাৰ্ণা ৱাজ এ কিং অফ তেজপুৰ এণ্ড চন অফ বালি। তো বাৰ্ণা হেড মেনি চন্স এণ্ড ওৱান ডটাৰ নেম উষা। তো তেখেতৰ জীয়ৰীৰ নাম আছিলে উষা, ঠিক আছে? নেক্সট কুৱেশ্যনটো চাওঁ আমি, দ্য ষ্টৰি অফ দ্য বেটল বিটুইন বাৰ্ণা এণ্ড কৃষ্ণা ইজ ডেছক্ৰাইব টু ৰেস্কিউ অনিৰুদ্ধা ইজ মেনশ্যন ইট। তো এই আনচাৰটো বিৰাট ইজি হয়, আপোনালোকে বহুতে অসমীয়া মানুহ, আমি চবেই, চ' আমি ইয়াৰ আনচাৰটো ইজিলি জানো, তথাপিও মই দি দিছোঁ কাৰণ যিখিনি ইজি কুৱেশ্যন আছে সেইখিনিও দিছোঁ আৰু যিখিনি অলপ ডিফিকাল্ট ধৰণৰ কুৱেশ্যন আছে সেইখিনিও দিব ট্ৰাই কৰিছোঁ, কাৰণ কুৱেশ্যন যিকোনো ধৰণৰ হ'ব পাৰে বা কেতিয়াবা আমি কেজুৱেলি পঢ়াৰ বাবে হয়তো মনত নাথাকিব পাৰে, সেইবাবে চব কুৱেশ্যনে কভাৰ কৰি কৰি গৈ থাকিম আমি। তো যোগিনীতন্ত্ৰ নহয়, বিষ্ণু পুৰাণ নহয়, কালিকা পুৰাণ নহয়, কুমাৰাহৰণ হয়। তো ৱেন অনিৰুদ্ধ মেৰিড উষা, হি ৱাজ কেপচাৰ টু ৰেস্কিউ হিম, দিয়াৰ ৱাজ এ বেটল বিটুইন শ্ৰীকৃষ্ণ এণ্ড বাণা। তো শ্ৰীকৃষ্ণ আৰু বাণৰ মাজত এখন যুদ্ধ হৈছিল, তো এই যুদ্ধখন মেনশ্যন কৰা হৈছিল কুমাৰাহৰণত। তো অনিৰুদ্ধ যে আছে, অনিৰুদ্ধ কৃষ্ণৰ শ্ৰীকৃষ্ণৰ গ্ৰেণ্ডচন আছিল।
সেইখিনি কথা আমি জানিব লাগে। নেক্সট কুৱেশ্যনটো চাওঁ, হোৱাট টাইপ অফ মেৰেজ বিটুইন অনিৰুদ্ধ এণ্ড উষা, তো কেনেকুৱা ধৰণৰ বিবাহ হৈছিল অনিৰুদ্ধ আৰু উষাৰ মাজত? তো ব্ৰহ্মা মেৰেজ, দৈৱ মেৰেজ, গন্ধৰ্ব মেৰেজ, অসুৰা মেৰেজ। তো আমি জানো যে হিন্দু শাস্ত্ৰ মতে আঠ ধৰণৰ মেইনলি বিবাহ আছে। তো এই বিবাহকেইটাৰ ভিতৰত ব্ৰহ্মা মেৰেজ হয় নেকি, দৈৱ মেৰেজ হয় নেকি, গন্ধৰ্ব মেৰেজ হয় নে অসুৰা মেৰেজ, এইকেইটাৰ ভিতৰত আপোনালোকৰ আনচাৰ হ'ল গন্ধৰ্ব মেৰেজ হয়। তো গন্ধৰ্ব মেৰেজ কি হয় এই বিষয়ে মই নেক্সট শ্লাইডত এক্সপ্লেনেশ্যন দি দিছোঁ। একৰ্ডিং টু হিন্দুইজম দেয়াৰ আৰ এইট ডিফাৰেণ্ট টাইপছ অফ মেৰেজ। তো গন্ধৰ্ব মেৰেজ ইজ এ মেথড অফ মেৰেজ ৱেৰ দ্য ৱুমেন চুজ হাৰ হাজবেণ্ড টু মিট ইচ আদাৰ অফ দেয়াৰ অ'ন একৰ্ড, কনচেণ্ট টু লিভ টুগেডাৰ, এণ্ড দেয়াৰ ৰিলেশ্যনশ্বিপ ইজ কনজুমেটেড ইন কপুলেশ্যন বৰ্ণ অফ পেচন। ঠিক আছে, তো এইটো এটা এনেকুৱা এটা বিবাহ য'ত মানে ছোৱালীজনীয়ে একচুৱেলি চুজ কৰে যে তেখেতৰ হাজবেণ্ড কোন হ'ব। তো ৱাজ দ্য ৰুলাৰ অফ কামৰূপ ডিউৰিং দ্য কমেন্সমেণ্ট অফ চাকাৰা। তো এইটো অলপমান ক্ৰিটিকেল ধৰণৰ কুৱেশ্যন, জেনেৰেলি যেনে আছাম ইয়াৰ বুক বহুতে ফ'ল' কৰে, তাত এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক নাপায়, ফেকচুৱেল কুৱেশ্যন হয়, আৰু এনেকুৱা কুৱেশ্যন সুধি দিলে অলপমান ডিফিকাল্ট হৈ যায়। চ' এনেকুৱা কুৱেশ্যন আমি কভাৰ কৰিছোঁ। তো বানাসুৰা, নৰকাসুৰা, ভগদত্ত, দেৱেশ্বৰ, তো এনচাৰ দেৱেশ্বৰ হয়। তো এইটো যোগিনীতন্ত্ৰত মেনশ্যন আছে, একৰ্ডিং টু যোগিনীতন্ত্ৰ এই শুদ্ৰ নেম দেৱেশ্বৰা ৱাজ ৰুলিং ইন কামৰূপ এট দ্য কমেন্সমেণ্ট অফ চাকাইৰা। নেক্সট কুৱেশ্যন আছে, কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্ট, ধৰ্মপালা এ ক্ষত্ৰিয় কেম ফ্ৰম ৱেষ্ট এণ্ড ফাউণ্ডেড হিজ কিংডম ৱেষ্ট অফ গুৱাহাটী। নেক্সট চাওঁ, দ্য চেচ কেন্দুকুলা ইজ চেড টু হেভ লিভ ইন হিজ ৰেইন। তো বহুত অপশ্যন ইজ কাৰেক্ট এইটো। ঠিক আছে, তো মনত ৰাখিব দ্য বহুত ষ্টেটমেণ্ট আৰ কাৰেক্ট, দ্য ছাকচেছৰ অফ দ্য ধৰ্মপালা, তেখেতৰ ছাকচেছৰ বিষয়ে ভালকৈ কিতাপত দিয়া আছে। তো ধৰ্মপালা ৱেৰ পদ্মনাৰায়ণ, চন্দ্ৰনাৰায়ণ এণ্ড ৰামচন্দ্ৰ, আৰু ৰামচন্দ্ৰ যিজন আছিল তেখেতে মানে ৰত্নপুৰ মাজুলীত তেখেতৰ কেপিটেল এষ্টাব্লিছ কৰিছিল। তো ৰামচন্দ্ৰৰ পৰা আমি আৰিমত্তলৈ আহিম এতিয়া। তো বেদনগৰ ৱাজ দ্য কেপিটেল অফ হুইচ অফ দ্য ফলোয়িং ৰুলাৰ? তো ৰামচন্দ্ৰ, আৰিমত্ত, চন্দ্ৰনাৰায়ণ, পদ্মনাৰায়ণ। তো এইটোৰ আনচাৰ হ'ল আৰিমত্ত। একচুৱেলি যিজন মই আগতে ক'লো ন, সেই তেখেতৰ সন্তান এই আৰিমত্ত। আৰিমত্ত ৰুল ইন লোৱাৰ আছাম, হিজ কেপিটেল ইজ চেড টু হেভ বিন এট বৈদ্যগৰ নিয়াৰ বেটনা ইন কামৰূপ। তো মনত ৰাখিব এইটো ৰঙিয়াৰ পিনে আছে, বেটনা বৈদ্যগৰ এৰিয়াখিনি। নেক্সট কুৱেশ্যন, কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্টছ, দ্য কেপিটেল অফ আৰিমত্ত ৱাজ বৈদ্যগৰ, হি ৱাজ এটেক বাই ৰুলাৰ অফ কামতাপুৰ ফেনগুৱা। তো এই দুটা ষ্টেটমেণ্টে কাৰেক্ট হয়, আৰু এনেকুৱা ধৰণৰ ষ্টেটমেণ্টবিলাক সাধাৰণ কিছুমান বুকত নাপায় আৰু ভাল বুকবিলাকত পায়। তো মই সেইবাবে দি দিছোঁ আপোনালোকক, যাতে আপোনালোকৰ বাবে ইজি হয় আৰু একো ৰৈ নাযায়। তো অপশ্যন আনচাৰ ইজ চি, বোথ ইজ কাৰেক্ট, বোথ ষ্টেটমেণ্ট কাৰেক্ট। নেক্সট, জংগলগড় দ্য কেপিটেল অফ দ্য চন অফ আৰিমত্ত, জংগল বালাহু ইজ ইন হুইচ অফ দ্য ফলোয়িং ডিষ্ট্ৰিক্ট। তো ইয়াৰ আনচাৰ, ধৰক এইটো কুৱেশ্যনৰ আনচাৰো অলপ ডিফিকাল্ট যদি পঢ়া নাযায় বা কেজুৱেলি আমি কিতাপখন এনে পঢ়ি গৈছোঁ। তো ইয়াত যিকেইটা অপশ্যন আছে গোটেইকেইটাই এনেকুৱা লাগে যে এইটো আনচাৰ, এইটো আনচাৰ। তো কামৰূপ, তেজপুৰ, নগাঁও, গোৱালপাৰা। তো আনচাৰ নগাঁও। তো ইয়াত লিখি দিছোঁ ইন দ্য চহৰী মৌজা, চহৰী মৌজা নগাঁৱত ইয়াৰ মানে ৰিমেইনচ পোৱা গৈছে, এটা ফৰ্টৰ, ফৰ্ট কিলা এটা আমি কিলা বুলি যাক কওঁ। তো এইটোৰ নাম হ'ল জংগলগড়। তো জংগলগড়কে কোৱা হয় যে এইটো জংগল বাহুৰ কেপিটেল আছিল। নেক্সট কুৱেশ্যন, দ্য হিষ্ট্ৰী অফ ফৰিষ্টা মেনশ্যন এবাউট হুইচ অফ দ্য ফলোয়িং কিং। তো ফৰিষ্টাৰ হিষ্ট্ৰীত কোনজন কিঙৰ কথা মেনশ্যন আছে? তো ইয়াৰ আনচাৰ কিদাৰ ব্ৰাহ্মণ, কিদাৰ ব্ৰাহ্মণ। এইটো একদম ফেকচুৱেল কথা। তো আপোনালোকে যদি পঢ়া নাই তো নোৱাৰে, যদি পঢ়িছে আপোনালোকে পাৰিব। আৰু ডাইৰেক্ট এনেকুৱা ধৰণৰ ফেকচুৱেল কুৱেশ্যনবিলাকৰ কাৰণে বহুত প্ৰেক্টিচ কৰিব লাগিব। যেতিয়া আমি বেছি বেছি প্ৰেক্টিচ কৰিম এম চি কিউবিলাক, তেতিয়া আমাৰ বাবে এইবিলাক ইজি হৈ যাব। আৰু আমি গোটেই এম চি কিউ কভাৰ কৰিম, গোটেই ছাবজেক্টৰ, আৰু গোটেই ছাবজেক্টৰ গোটেই টপিকৰ। তো দ্য হিষ্ট্ৰী অফ ফৰিষ্টা মেনশ্যন ইন এবাউট দ্য কিদাৰ ব্ৰাহ্মণ, এ পাৱাৰফুল কিং অফ নৰ্থ ইণ্ডিয়া, ৱাজ অভাৰথৰ্ণ বাই চাংগলদীপ, হু কেম ফ্ৰম কোচ বিহাৰ, হু কেম ফ্ৰম কোচ অৰ ফ্ৰম দ্য ইষ্ট অফ দ্য কাৰাটিয়াৰ কামৰূপ। তো চাংগলদীপ ক'ৰ পৰা আহিছিল এইখিনি কথা কৈছোঁ ইয়াতে। তো তেখেত কোচ বা ইষ্টৰ পৰা আহিছিল, আহি পিনে এখেতক কিদাৰ ব্ৰাহ্মণক, যিজন নৰ্থ ইণ্ডিয়ান কিং আছিল, তেখেতক অভাৰথ্ৰ' কৰি দিছিলে।
তো ফেরিস্তাৰ কথা, ফেৰিস্তাৰ হিষ্ট্ৰীৰ কথাটো আমি জানিব লাগে, কাৰ কথা কৈছিল, কিদাৰ ব্ৰহ্মাণ্ডৰ কথা কৈছে আৰু চাংগল দ্বীপৰ কথা কৈছে। তো যিকোনো অপশ্যন কিদাৰ ব্ৰহ্মাণ্ড বা চাংগল দ্বীপ বা চাংখালৰ কথা, চৰি, কিদাৰ ব্ৰহ্মাণ্ড বা চাংখাল, এই দুজনৰ কথাই আপোনাক সুধিব পাৰে যে ক'ত মেনশ্যন আছে আৰু কিহৰ লগত ৰিলেটেড, তেনেকৈ সুধি দিব পাৰে। বা চাংখালৰ কথা সুধিব পাৰে, চাংখাল ক'ৰ পৰা আহিছিল, কেতিয়া আহিছে, তেনেকৈ সুধি দিব পাৰে। তো আপোনালোকে এইটো দুয়োটা ভালকৈ চাই ল'ব আৰু মনোযোগ দি পিনে নোট কৰি ল'ব এইটো। নেক্সট, আটাইতকৈ ইজি কুৱেশ্যনটো আজি, দ্য টাৰ্ম আসুৰা অৰ দানাৱা ইজ এছ'চিয়েটেড উইথ আৰিয়ানছ, নন আৰিয়ানছ, শুদ্ৰ, বৈশ্য। চ' আমি ইয়াৰ চবেই আনচাৰ জানো, ইয়াৰ আনচাৰ হ'ল নন আৰিয়ানছ। চ' দ্য টাৰ্ম আসুৰা অৰ দানাৱা ইজ এছ'চিয়েটেড উইথ নন আৰিয়ানছ। চ' আজিৰ বাবে এইখিনিয়ে, আমি নেক্সট চিৰিজত বাকী যিখিনি ৰৈ আছে, ৰৈ বাকীখিনি আমি কভাৰ কৰিবলৈ ট্ৰাই কৰিম। চ' থেংক ইউ ফৰ ৱাচিং, এণ্ড ফৰ মোৰ কল আছ ইন দিছ নাম্বাৰ 8638391721। থেংক ইউ।